এটা বিলাকী কথা দেখাত কোনো বিমান বন্দৰৰ আভ্যন্তৰৰ বা হোটেলৰ বিলাকী কক্ষৰ দৰে এইটো কথা গুৱাহাটী ৰেলৱে ষ্টেচনত স্থাপন কৰা হৈছে এই বিশেষ কোঠাটো এই কোঠাটোত আছে মাছা চেয়াৰ দামী সোফা লগতে সুস্বাদু আহাৰৰ কেণ্টিন বিমানবন্দৰৰ দৰে সকলো সুবিধা উপলব্ধ কৰি সজাই তোলা হৈছে গুৱাহাটী ৰেলৱে ষ্টেচনৰ এই কোঠাটো ৰেলৰে আহ-যাহ কৰা যাত্ৰীসকলৰ সুবিধাৰ বাবে নিৰ্মাণ কৰা এই বিশেষ কোঠাটোৰ নাম ৰখা হৈছে এক্সিকিউটিভ ৱেটিং লজ চলিত ডিচেম্বৰ মাহটোতে গুৱাহাটী ৰেলৱে ষ্টেচনত সংযোজিত হোৱা এই বিশেষ কোঠাটোত আছে যাত্ৰীসকলৰ বাবে সকলো সুবিধা খোৱা বোৱাৰ পৰা আৰম্ভ কৰি থকালৈকে সকলো ব্যৱস্থা কৰা হৈছে কোঠাটোত প্ৰতি ঘণ্টাত মাত্ৰ ৩০ টকা দিলেই আপুনি পাব কোঠাটোত কটোৱাৰ সুবিধা যেনেকে আমাৰ এয়াৰপৰ্টৰ লঞ্চ যেনেকুৱা ঠিক তেনেকুৱা ধৰণে আমি এইটো চলোৱাৰ আমি চেষ্টা কৰিম যিমান ঘণ্টা ইয়াত অতিক্ৰম কৰিব বিচাৰে ধৰক ৰেলখন চাৰি ঘণ্টাৰ পিছত আছে চাৰি ঘণ্টা ইয়াত তেখেতসকলে সময়খিনি পাৰ কৰিব পাৰিব অতিবাহিত কৰিব পাৰিব মেছমৰাইজ আফটাৰ ছিইং দিছ ইট ৱাজ ছাচ এ প্লেজেণ্ট প্লেচ চ' আই এম হেপী ছাচ এ ডেভেলপমেণ্ট ইজ টেকেন বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আই ফিল চ' হেপী যাত্ৰা কৰি যদি আপোনাৰ শৰীৰ অৱশ হৈ পৰিছে মাত্ৰ ১০০ টকাতেই ১০ মিনিটৰ বাবে আপোনাৰ শৰীৰটোক মাছাজ দিয়াৰ বাবে উপলব্ধ এখন বিশেষ চকী লগতে উপলব্ধ মাতৃসকলে শিশুক দুগ্ধপান কৰাবৰ বাবে বিশেষ কক্ষ গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট বিলাকী কোঠা দেখাত কোনো বিমানবন্দৰৰ আভ্যন্তৰৰ বা হোটেলৰ বিলাকী কক্ষৰ দৰে এইটো কোঠা গুৱাহাটী ৰেলৱে ষ্টেচনত স্থাপন কৰা হৈছে এই বিশেষ কোঠাটো এই কোঠাটোত আছে মাছা চেয়াৰ দামী চোফা লগতে সুস্বাদু আহাৰৰ কেণ্টিন বিমানবন্দৰৰ দৰে সকলো সুবিধা উপলব্ধ কৰি সজাই তোলা হৈছে গুৱাহাটী ৰেলৱে ষ্টেচনৰ এই কোঠাটো ৰেলেৰে আহ-যাহ কৰা যাত্ৰীসকলৰ সুবিধাৰ বাবে নিৰ্মাণ কৰা এই বিশেষ কোঠাটোৰ নাম ৰখা হৈছে এক্সিকিউটিভ ৱেটিং লজ চলিত ডিচেম্বৰ মাহটোতে গুৱাহাটী ৰেলৱে ষ্টেচনত সংযোজিত হোৱা এই বিশেষ কোঠাটোত আছে যাত্ৰীসকলৰ বাবে সকলো সুবিধা খোৱা বোৱাৰ পৰা আৰম্ভ কৰি থকালৈকে সকলো ব্যৱস্থা কৰা হৈছে কোঠাটোত প্ৰতি ঘণ্টাত মাত্ৰ ৩০ টকা দিলেই আপুনি পাব কোঠাটোত কটোৱাৰ সুবিধা যেনেকৈ আমাৰ এয়াৰপৰ্টৰ লঞ্চ যেনেকুৱা ঠিক তেনেকুৱা ধৰণে আমি এইটো চলোৱাৰ আমি চেষ্টা কৰিম যিমান ঘণ্টা ইয়াত অতিক্ৰম কৰিব বিচাৰে ধৰক ৰেলখন চাৰি ঘণ্টাৰ পিছত আছে চাৰি ঘণ্টা ইয়াত তেখেতসকলে সময়খিনি পাৰ কৰিব পাৰিব অতিবাহিত কৰিব পাৰিব মেছমৰাইজ আফটাৰ ছিইং দিছ ইট ৱাজ ছাচ এ প্লেজেণ্ট প্লেচ চ' আই এম হেপী ছাচ এ ডেভেলপমেণ্ট ইজ টেকেন বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আই ফিল চ' হেপী যাত্ৰা কৰি যদি আপোনাৰ শৰীৰ অৱশ হৈ পৰিছে মাত্ৰ ১০০ টকাতেই ১০ মিনিটৰ বাবে আপোনাৰ শৰীৰটোক মাছাজ দিয়াৰ বাবে উপলব্ধ এখন বিশেষ চকী লগতে উপলব্ধ মাতৃসকলে শিশুক দুগ্ধপান কৰাবৰ বাবে বিশেষ কক্ষ গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট